হেল্ল' বন্ধুসকল, মোৰ আন এটা বিদ্যালয় সকলোকে স্বাগতম জনাইছো। মই আহি পালো ভাৰতবৰ্ষৰ ৰাজধানী দিল্লীত, আৰু বৰ্তমান মই আছো অল্ড দিল্লী জামে মছজিদত, যিখন জামে মছজিদ 16শ শতিকাত মোগল সম্ৰাট শ্বাহজাহানে নিৰ্মাণ কৰিছিল। ভাৰতবৰ্ষৰ যিকেইখন ডাঙৰ ডাঙৰ মছজিদ আছে তাৰে ভিতৰত এইখন অন্যতম। ইয়াত প্ৰায় 25,000 মানুহে একেলগে নামাজ পঢ়িব পাৰে। তো বলক, আজিৰ ভিডিঅ'টোত দিল্লীত থকা এই জামে মসজিদৰ এই পৰিসৰটো এবাৰ আমি সকলোৱে মিলি চাওঁ, কেনেকুৱা ধৰণৰ পৰিৱেশটো সকলোকে দেখাবলৈ চেষ্টা কৰিম। আশা কৰোঁ আপোনালোকৰো ভাল লাগিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ।